হ্যালো এভরিওয়ান, মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগত জনাইছোঁ। আৰু আজি যাবলৈ লৈছোঁ এটা খুব ধুনীয়া জেগালৈ য'ত আপুনিও বহুত কথা শিকিবলৈ পাব, ময়ো পাম। গতিকে গোটেই ভিডিঅ'টো শেষলৈকে চাব। আজি ওলালোঁ জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদামলৈ। আগতে কোনোদিন যোৱা নাই, গতিকে এবাৰ প্ৰথম, আৰু আমিতো সহায় ল'বই লাগিব ৰাস্তা বিচৰাত। আৰু আমি সহায় ল'লোঁ গুগল আংকেলৰ, হয় মানে গুগল মেপৰ। আৰু সেয়া দেখিছেনে, আমি বেছি দূৰ নাই, পাবলৈ হৈছে। আপোনালোকে যদি যায় যোৰহাটৰ ফালৰ পৰা সোঁহাতে গৈ থাকিলে এটা ইণ্ডিয়ান অইল পাব। ইণ্ডিয়ান অইলটো পাৰ হৈয়ে অলপ দূৰ গৈ এটা ৰাস্তা দেখিব, সোঁহাতেই সোমাই গৈছে। আৰু তাত ৰাস্তাটো সোমালেই আপোনালোকে ৰাস্তাৰ পৰাই দেখিব আচলতে এখন ডাঙৰ তোৰণ, আৰু তোৰণখনত লিখা আছে জাতীয় বীৰ লাচিত বৰফুকন মৈদামৰ তোৰণ বুলি। আৰু সেইফালেদি আপোনালোকে সোমাই গৈ থাকিব একদম চিধা। আপোনালোকৰ চাগে বহুতৰে এটা প্ৰশ্ন উদয় হৈছে নহয় জানো মনত, যে ইমান ভিতৰলৈ আৰু যোৰহাটত আহি পেলাইনো লাচিতৰ মৈদাম কিহৰ কাৰণে বনালে, কেনেকৈ, ইয়াৰ ইতিহাসটো জানিবলৈ খুব মন গৈছে চাগে, নহয়নে? আপোনালোকক গোটেই প্ৰশ্নবিলাকৰ উত্তৰ দিম, কিন্তু আপোনালোকে গোটেই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ চাব। আৰু আমি আহি পাইছোঁহি, সেয়া দেখিছেনে এইখন গেট, আৰু এইখন গেটেদিয়ে সোমাই যায় লাচিত বৰফুকনৰ মৈদামলৈ। আৰু আমি পাই গ'লোহি, এইখন হৈছে গেট, আৰু এইফালে আছে টিকেট কাউণ্টাৰ। আৰু সোমাই আহি আমি এই দুটা বৰটোপ দেখিবলৈ পালোঁ। আচলতে বৰটোপ মানে সঁচাসঁচি বৰটোপ নহয়, কিন্তু বনাই থৈছে সজাবলৈ। আৰু সেইফালেদি আমি গৈ থাকিলে মৈদামটো পাম। আৰু এইফালে বনোৱা আছে জাতীয় বীৰ লাচিত বৰফুকনৰ এটি মূৰ্তি, আৰু এয়াই হৈছে জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদাম। শৰাইঘাটৰ যুদ্ধ জয়ৰ পিছতেই 1672 অৰ্থাৎ 1672 খ্ৰীষ্টাব্দত ৰাজধানী ৰংপুৰত যি বিজয় উৎসৱৰ আয়োজন কৰা হৈছিলে, সেই বিজয় উৎসৱত অংশগ্ৰহণ কৰিবৰ বাবে জাতীয় বীৰ লাচিত বৰফুকন আহি থকা অৱস্থাতে কলিয়াবৰ আৰু দেৰগাঁৱৰ মাজৰ কোনো এক ঠাইত তেখেতৰ আকস্মিক বিয়োগ ঘটিছিল, আৰু তেখেতৰ নশ্বৰ দেহ গেলি গৈছিল। আৰু সেইবাবে, যিহেতু যোৰহাটত বৰ বিষয়াসকল আছিলেই, সেইবাবে সম্পূৰ্ণ ৰাজকীয় সন্মানেৰে যোৰহাটৰ এই হুলুঙাপাৰ অঞ্চলতে তেখেতৰ সমাধি দিয়া হৈছিল। আৰু এইটো খুব ধুনীয়াকৈ বনাই ৰাখিছে চাকিটিপৰ বাবে। 1672 খ্ৰীষ্টাব্দতেই এই মৈদাম স্বৰ্গদেউ উদয়াদিত্য সিংহই নিৰ্মাণ কৰিছিল। আপোনালোকে যদি পাৰে এবাৰ ইয়ালৈ আহিব, বহুত কথা শিকিবলৈ পাব। আৰু এইফালে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, যিহেতু পুনৰ নিৰ্মাণ কৰা হ'ব। অসম চৰকাৰে এটা ডাঙৰ প্ৰকল্প হাতত লৈছে। এইফালে আছিলে এটা অডিটৰিয়াম আৰু এটা মিউজিয়াম, কিন্তু এতিয়া বন্ধ হৈ আছে, কিয়নো তেওঁলোকৰ কাম চলি আছে নতুন প্ৰকল্পৰ, সেইবাবে সেইখিনি বন্ধ হৈ আছে। চাৰিওফালেই সেউজীয়া, সেউজীয়া ৰংটোৱে মনটো আৰু জীপাল কৰি তোলে। যদিও ভিতৰলৈ সোমাব নোৱাৰোঁ, বৰ্তমান কাম চলি আছে, কিন্তু ভাবিলোঁ বাহিৰৰ পৰাই আপোনালোকক লাচিত ভৱনটো দেখুৱাওঁ। এয়াই হৈছে লাচিত ভৱন, যিহেতু সমগ্ৰ বিশ্বতে জিলিকি উঠিছে জাতীয় বীৰ লাচিত বৰফুকন, আৰু ৰাষ্ট্ৰ পৰ্যায়তো বহুকেইখন আঁচনি তেখেতৰ নামত লোৱা হৈছে। নতুন দিল্লীৰ নয়দা ষ্টুডিঅ'টো তেখেতৰ বৃহৎ আকাৰৰ এটি প্ৰতিমূৰ্তি নিৰ্মাণ কৰি থকা হৈছে। এই মৈদামতো 150 ফুট উচ্চতাৰ ব্ৰঞ্জৰ এটি প্ৰতিমূৰ্তি নিৰ্মাণৰ কাম চলি আছে। আৰু এয়া চাওক, এনেদৰে গোটেই প্ৰকল্পটো নিৰ্মাণ কৰা হ'ব। আপোনালোকে যেতিয়াই সময় পায় এবাৰ হ'লেও কিন্তু ইয়ালৈ আহিব। বাৰু, আজিলৈ আহিছোঁ দেই, বাই বাই। মই লাচিতে গৈছোঁ, মোৰ সঘনাই নাম নোৱালো ঈশ্বৰীয়া ডেকা দল। মই লাচিতে গৈছোঁ, মোৰ সঘনাই নাম নোৱালো ঈশ্বৰীয়া ডেকা দল।